গতিকে এই গোটেই প্ৰত্যাহ্বানবিলাক অতিক্ৰম কৰি আমি সকলো আগবাঢ়ি যাব লাগিব। সেইকাৰণে মই ভূপেন বৰা ডাঙৰীয়াক শুভেচ্ছা জনাইছোঁ। আৰু মোৰ পিনৰ পৰা মই এজন কংগ্ৰেছৰ সৈনিক হিচাপে মই মোৰ লাইফটোৱে হৈছে কংগ্ৰেছ। কংগ্ৰেছটো মোৰ কাৰণে এটা ৰাজনৈতিক দল নহয়, মোৰ কাৰণে মোৰ ৱে অফ লাইফ, জীৱন সংস্কৃতি কংগ্ৰেছটো। গতিকে সেইকাৰণে মই ভূপেন বৰাক অনাগত দিনত যিমানখিনি দলটো শক্তিশালী কৰাৰ স্বাৰ্থ, আৰু বিশেষকৈ আমাৰ বৰ্তমান এই বিজেপি RSS-এ যিধৰণে আমাৰ দেশলৈ প্ৰত্যাহ্বান আনিছে, এই প্ৰত্যাহ্বান প্ৰতিহত কৰিব পাৰিব একমাত্ৰ কংগ্ৰেছ দল। আৰু সেইকাৰণে কংগ্ৰেছক শক্তিশালী কৰাৰ স্বাৰ্থত ভূপেন বৰাক যেনেকৈ সহযোগ কৰিব লাগে তেনেকেই মই সদায় সহযোগ কৰোঁ। যিহেতুকে প্ৰত্যাহ্বান থকা কথা উল্লেখ কৰিছে, গতিকে এই মুহূৰ্তত সভাপতি ডাঙৰীয়াক আপুনি কি ধৰণৰ পৰামৰ্শ আগবঢ়াব? নতুন মই তেওঁক নতুন সভাপতিক মই এইখিনি পৰামৰ্শ দিওঁ। প্ৰথম কথা হৈছে, আমি আমাৰ গোটেই নিৰ্বাচনত পৰাজিত হোৱাৰ পিছত আমাৰ গোটেই গাঁৱে ভূঞে থকা সকলোবিলাক কৰ্মী মনোবলটো ভাঙি গৈছে। প্ৰথম কথা, আমি মনোবলটো ঘূৰাই আনিব লাগিব আৰু দলটো পুনৰ সুসংগঠিত কৰিব লাগিব। তৃণমূলৰ পৰা ধৰি প্ৰদেশ কংগ্ৰেছলৈকে আমি কিছুমান নতুন মানুহক আনিব লাগিব। আমাৰ নতুন মানুহক আনি, উদ্যমী মানুহক আনি, যুৱশক্তিক আনি আমি এটা নতুন শ্বেপ দিব লাগিব পাৰ্টিক। এইখিনি কাম যদি আমি কৰি ল'ব পাৰোঁ তেতিয়াহ'লে মই ভাবোঁ বাকী প্ৰত্যাহ্বানখিনি আমাৰ কংগ্ৰেছে আমি বাকীখিনিতো আছেই, আমি প্ৰত্যাহ্বান আমি সহজে অতিক্ৰম কৰিব। গতিকে এই গোটেই প্ৰত্যাহ্বানবিলাক অতিক্ৰম কৰি আমি সকলো আগবাঢ়ি যাব লাগিব। সেইকাৰণে মই ভূপেন বৰা ডাঙৰীয়াক শুভেচ্ছা জনাইছোঁ। আৰু মোৰ পিনৰ পৰা মই এজন কংগ্ৰেছৰ সৈনিক হিচাপে মই মোৰ লাইফটোৱে হৈছে কংগ্ৰেছ। কংগ্ৰেছটো মোৰ কাৰণে এটা ৰাজনৈতিক দল নহয়, মোৰ কাৰণে মোৰ ৱে অফ লাইফ, জীৱন সংস্কৃতি কংগ্ৰেছটো। গতিকে সেইকাৰণে মই ভূপেন বৰাক অনাগত দিনত যিমানখিনি দলটো শক্তিশালী কৰাৰ স্বাৰ্থ, আৰু বিশেষকৈ আমাৰ বৰ্তমান এই বিজেপি RSS-এ যিধৰণে আমাৰ দেশলৈ প্ৰত্যাহ্বান আনিছে, এই প্ৰত্যাহ্বান প্ৰতিহত কৰিব পাৰিব একমাত্ৰ কংগ্ৰেছ দল। আৰু সেইকাৰণে কংগ্ৰেছক শক্তিশালী কৰাৰ স্বাৰ্থত ভূপেন বৰাক যেনেকৈ সহযোগ কৰিব লাগে তেনেকেই মই সদায় সহযোগ কৰোঁ। যিহেতুকে প্ৰত্যাহ্বান থকা কথা উল্লেখ কৰিছে, গতিকে এই মুহূৰ্তত সভাপতি ডাঙৰীয়াক আপুনি কি ধৰণৰ পৰামৰ্শ আগবঢ়াব? নতুন মই তেওঁক নতুন সভাপতিক মই এইখিনি পৰামৰ্শ দিওঁ। প্ৰথম কথা হৈছে, আমি আমাৰ গোটেই নিৰ্বাচনত পৰাজিত হোৱাৰ পিছত আমাৰ গোটেই গাঁৱে ভূঞে থকা সকলোবিলাক কৰ্মী মনোবলটো ভাঙি গৈছে। প্ৰথম কথা, আমি মনোবলটো ঘূৰাই আনিব লাগিব আৰু দলটো পুনৰ সুসংগঠিত কৰিব লাগিব। তৃণমূলৰ পৰা ধৰি প্ৰদেশ কংগ্ৰেছলৈকে আমি কিছুমান নতুন মানুহক আনিব লাগিব। আমাৰ নতুন মানুহক আনি, উদ্যমী মানুহক আনি, যুৱশক্তিক আনি আমি এটা নতুন শ্বেপ দিব লাগিব পাৰ্টিক। এইখিনি কাম যদি আমি কৰি ল'ব পাৰোঁ তেতিয়াহ'লে মই ভাবোঁ বাকী প্ৰত্যাহ্বানখিনি আমাৰ কংগ্ৰেছে আমি বাকীখিনিতো আছেই, আমি প্ৰত্যাহ্বান আমি সহজে অতিক্ৰম কৰিব।